হেল্ল' এভৰি ওৱান ৱেলকাম টু এনি নলেজ এটা ৰিকুইটমেণ্ট হৈছে আই টি বি পি কনষ্টেবল জেনেৰেল ডিউটিৰ কাৰণে আৰু এই গোটেইখিনি প'ষ্ট স্পৰ্টছ কোটা টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কাৰণে ৰিজাৰ্ভ হয় ট'টেল ভেকেঞ্চি আছে ছিক্সটি ফাইভটা আৰু ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব আৰু অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে ফিফ জুলাই টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু এইটো ক্ল'জ হ'ব ছেপ্টেম্বৰ ছেকেণ্ড ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান এট এলেভেন ফিফটি নাইন পি এম এইখিনি সময়ৰ ভিতৰত আপোনালোকে অনলাইন এপ্লাইটো কৰি ল'ব লাগিব ইয়াৰ কাৰণে ইডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব গোটেইখিনি ভিডিঅ'টো দেখুৱাম ভিডিঅ'টো ভালে লাইক কৰিব আৰু এনেকুৱা বিভিন্ন জবডেটেড ইনফৰ্মেশ্যনবিলাক পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব ইয়াতে ছিক্সটি ফাইভটা ভেকেঞ্চি দিয়া আছে টুৱেলভ স্পৰ্টছ আৰু গেমছ ডিচিপ্লিন ৰেচলিং কাবাডী কাৰাতে আৰ্চাৰী টাইকাণ্ডো বক্সিং তেনেকুৱা ধৰণৰ ইয়াৰ কাৰণে চিলেক্টটো হ'ব কনষ্টেবল জেনেৰেল ডিউটি আণ্ডাৰ স্পৰ্টছ কুটাৰ টুৱেণ্টি ওৱান থাউজেণ্ড চেভেন হাণ্ড্ৰেড টু ছিক্সটি নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো চাই লৈছোঁ ইয়াতে এই এইজ লিমিটটো হ'ব আপোনাৰ এইটিন ইয়াৰ্ছৰ পৰা টুৱেণ্টি থ্ৰী ইয়াৰ্চৰ ভিতৰত আৰু এজ ৰিলেক্সেশ্যন থাকিব এছ টি এছ চি অ' বি চি তেনেকুৱা ধৰণৰ যিবিলাক এজ পাৰ গভমেণ্ট ৰুল ইয়াৰ পিছতে ইডুকেশ্যনেল কোৱালিফিকেশ্যন মেট্ৰিকুলেশ্যন হ'ব লাগিব মেট্ৰিক পাছ হ'ব লাগিব ঠিক আছে এইখিনি ইয়াতে যিখিনি ৰিলেক্সেশ্যন হ'ব এইখিনি দিয়া আছে এছ টি এছ চিৰ কাৰণে ফাইভ ইয়াৰ্ছ তাৰপিছতে অ' বি চিৰ কাৰণে থ্ৰী ইয়াৰ্ছ তেনেকুৱা ধৰণৰ আৰু স্পৰ্টছ কোৱালিফিকেশ্যন লাগিব আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট হয় সেই ৱেবছাইটৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম তাত ক্লিক কৰি আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব আৰু লগতে এই এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি লৈ চাই ল'ব পাৰিব এই অফিচিয়েল ৱেবছাইট ডাব্লিউ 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 ডট ৰিক্ৰুইটমেণ্ট ডট আই টি বি পুলিচ ডট এন আই চি ডট ইন এইটো ডেছক্ৰিপশ্যনত দি দিম তাত ক্লিক কৰি আপোনালোকে গোটেইখিনি ডিটেইলছ চাই ল'ব পাৰিব এপ্লিকেশ্যন ফি এণ্ড মোড অফ পে'মেণ্ট মেইল কেণ্ডিডেটছ বিলংগিং টু আনৰিজাৰ্ভ কেটেগৰী তাৰপিছতে অ' বি চি আৰু ইকনমিকেল উইকাৰ ছেকশ্য়ন যিবিলাক মেইল কেণ্ডিডেটছ আছে তেওঁলোকে হাণ্ড্ৰেড ৰুপিজ পে' কৰিব লাগিব আৰু অ'মেন কেণ্ডিডেটছ বা এছ চি এছ টি এই কেণ্ডিডেটছবিলাকে কোনো ধৰণৰ ফি পে' কৰিব নালাগে ঠিক আছে আপোনালোকে অনলাইন এপ্লাইটো কৰি লওক কিবা কনফিউজন পালে কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ বিভিন্ন জব ৰিলেটেড ইনফৰ্মেশ্যনবিলাক পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব ধন্যবাদ